আচ্ছা, ভাল। পাহাড় উঠানোর জড়িয়তে এগুলা কি কি এইটো হয়? এইটো আপোনালোকে হাজোত থাকে, মই যেতিয়া লেণ্ড জেহাদৰ কথা কওঁ, হাজোতকৈ বেলেগ মানুহে কিমান ভালকৈ বুজিব? আপোনালোকেতো মোতকৈও ভালকৈ বুজে, প্ৰশ্নটো সেয়ে কৰি আছে। আপোনালোকে এক এক প্ৰশ্ন কৰে আৰু মই ক'লে কথাটো বেলেগ কৰি পাক লগাই দিয়ে, কিন্তু আপোনালোকে একেবোৰ প্ৰশ্নই মোক আহি কৰি আছে যে অমুকৰ মাটি কেতিয়া উচ্ছেদ কৰিব, তমুক কৰিব। আপোনালোকৰ মনত থকা কথাখিনিয়ে মই সাহসেৰে কওঁ, কোৱাৰ কাৰণে দুই এজনে মোক বেয়া পায়, বেয়া পায়নো মোক কি কৰিব? চাওক, মই আগতে কৈছোঁ, 20 লাখৰ কথা কৈছিলে, 15 লাখৰ কথা হ'ল, গতিকে কিমানে পায় এতিয়া দেখা যাওক, কিমানে পায়, তেওঁলোকে কি অসংখ্যা দিছিল, 20 লাখ, 15 লাখ, 7 লাখ, 6 লাখ। গতিকে এতিয়া তেওঁলোকে এটা বছৰ পাৰ হৈ যোৱাৰ পিছত কাৰ শ্বহীদৰ মৃত্যু দিৱসৰ দিনা আমি প্ৰৱঞ্চনা দিৱস পালন, যে কেনেকৈ জাতিটোক বাৰে বাৰে আৱেগিক কৰা হয়, কেনেকৈ আৱেগিক কৰি ডেকা ল'ৰাৰ 855 জন, তাৰপিছত 5 জন, কিন্তু কোনো চাইণ্টিফিক প্লেনিং নাই যে আমি কি কৰিম, কোনো প্লেনিং নাই। আজি কেনেকৈ বৰপেটাত আমাৰ মানুহখিনিক সুৰক্ষা দিব পাৰিম, ধুবুৰীত সুৰক্ষা দিব পাৰিম, মানকাছত সুৰক্ষা দিব পাৰিম, কোনো প্লেনিং নাই। গুৱাহাটীত আন্দোলন কৰিলে মানকাছাৰত অসমীয়া মানুহ সুৰক্ষিত হ'ব নেকি, বৰপেটাত সুৰক্ষিত হ'ব নেকি, ধুবুৰীত সুৰক্ষিত হ'ব নেকি, মুকালমুৱাত সুৰক্ষিত হ'ব নেকি? চৰকাৰখনক অশান্তি কৰাৰ বাবে বেলেগ কোনো কথা নাই। আমাক যদি সকলোৱে সমৰ্থন কৰিলেহেঁতেন, মই যিখিনি কৰিছোঁ তাতকৈ আৰু ওপৰত 100 গুণ কৰিলোঁ। কথাটো মই অনুসন্ধান কৰিব দিছোঁ, কিন্তু আমি তৎকালীনভাৱে এই বিষয়ত মতামত দিব নালাগে, যদি কিবা ক'বলগীয়া থাকে আমি জনাম।